নমস্কাৰ স্বাগতম সকলোকে লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়ৰ তৰফৰ পৰা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'টোৰ জৰিয়তে আজি আমি জানিম এ বি চি আই ডি কি এ বি চি আই ডি কেনেকৈ বনায় আৰু কিয়নো লাগে এ বি চি আই ডি যি ডিজিটেল লকাৰ নামৰ এটা ৱেব পৰ্টেলৰ সৈতে সংযুক্ত এ বি চি একাডেমিক বেংক অৱ ক্ৰেডিট মানে ধৰি লোৱা আমাৰ এই পইচা জমা কৰা বেংকবোৰ ঠিক তেনেদৰেই একাডেমিক মাৰ্কচ বা শৈক্ষিক মাৰ্কছবোৰ জমা কৰি ৰাখিব পৰা এটা বেংক এই এ বি চি হৈছে ডিজিটেল লকাৰৰ লগত সংযুক্ত এতিয়া এই ডিজি লকাৰ কি আমাৰ বেংকবোৰত যেনেদৰে লকাৰ থাকে ধন সোণ নথি পত্ৰ ইত্যাদি ৰাখিব পৰাকৈ ডিজি লকাৰ হৈছে ঠিক তেনেকুৱাই ডিজি লকাৰ হৈছে নিজৰ নথি পত্ৰবোৰ ডিজিটেলি থৈ দিব পৰাকৈ লকাৰ এয়া ডিজিটেল ইণ্ডিয়াৰে এটা পাৰ্ট কাগজবিহীন ধাৰণা এটাক লক্ষ্য ৰাখি ডিজিটেল পদ্ধতিৰে নথি পত্ৰ প্ৰমাণ পত্ৰ জাৰি আৰু পৰীক্ষণ কৰাৰ পদ্ধতি যাৰ ফলত হাৰ্ড কপি বা ফিজিকেল নথি পত্ৰ এটা সময়ত ব্যৱহাৰ নাইকিয়াই হ'ব কিন্তু এটা কথা এইটো এ বি চি আৰু ডিজিটেল লকাৰৰ বাবে বহুত জটিল কাম এনেধৰণৰ হ'বলৈ নিশ্চয় যথেষ্ট সময় লাগিব বাৰু যিয়ে নহওক এ বি চি আইডিবোৰ হৈছে বাৰটা সংখ্যাৰ এটা কড যাৰ বাবে ইয়াৰ ৱেবছাইটত ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ্ড প্ৰতিষ্ঠানসমূহে তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসমূহৰ ক্ৰেডিটছ আৰু মাৰ্কছবোৰ এ বি চিক দিব আৰু এ বি চিয়ে সেইবোৰ ছাত্ৰ ছাত্ৰীৰ এ বি চি একাউণ্টত জমা কৰিব মানে একাডেমিক বেংক অফ একাউণ্টত জমা কৰিব ছাত্ৰ ছাত্ৰীসকলে কিন্তু নিজৰ সেই ক্ৰেডিটছ বা মাৰ্কছবোৰ নিজেই জমা কৰিব নোৱাৰিব আৰু এনেদৰেই ইয়াৰ জৰিয়তে প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ দুৰ্বলতা আৰু শক্তি বিশ্লেষণ কৰিব পৰা যাব আৰু সেই অনুসৰিয়েই এটা সময়ত শৈক্ষিক পদ্ধতিসমূহ পৰিচালনা কৰাত সহায় হ'ব নিশ্চয় বিৱৰণ বহুত দিলোঁ এতিয়া আহা এটা এ বি চি আই ডি বনাওঁ কেনেদৰে বনাওঁ ভালদৰে চাই যাবা আৰু কি কওঁ শুনি যাবা কাৰণ সকলো ছাত্ৰ ছাত্ৰীয়ে এতিয়া এ বি চি আই ডি বনাব লাগিবই মাষ্ট স্ক্ৰীণত দিয়া ৱেবচাইটটো ডিজিলকাৰ ডট মেৰী পেহজান ডট গভ ডট ইন এই ৱেবচাইটটো খুলিবা চাইন আপ ফৰ ডিজিলকাৰ তলত মোবাইল নম্বৰ বিচাৰিছে নিজৰ নাম্বাৰ দিবা তাৰপিছত তলত জেনেৰেট অ' টি পিত ক্লিক কৰিবা মোবাইল নম্বৰটোত অ' টি পি আহিব অ' টি পি নাম্বাৰকেইটা তলৰ এণ্টাৰ অ' টি পিত ভৰাই ভেৰিফাই অ' টি পিত ক্লিক কৰি দিবা অ' টি পি ভেৰিফাই হোৱাৰ পিছত তলত ফুল নেম দিবলৈ দিছে টাইপ কৰি দিবা নেক্সট ডেট অফ বাৰ্থত প্ৰথমতে দিন মাহ তাৰপিছত বছৰ এনেদৰে টাইপ কৰি দিবা নেক্সট জেণ্ডাৰ চিলেক্ট কৰি দিবা নেক্সট ইউজাৰ নেম এটা টাইপ কৰিব লাগিব তোমালোকে কি নামেৰে আইডিটো ব্যৱহাৰ কৰিব বিচাৰা সেয়া নিজৰ নামৰ বাহিৰেও যিকোনো নাম এটা দিব পাৰা তাৰপিছত নেক্সট ছিক্স ডিজিট এটা পিন বনাব লাগিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স চিৰিয়েলি দিলে নহ'ব নাম্বাৰবোৰ ইফাল সিফাল কৰি ছটা সংখ্যাৰ এটা পিন বনাব লাগিব আৰু তলত তুমি ওপৰত দিয়া সেই একেই নাম্বাৰকেইটা টাইপ কৰি কনফাৰ্ম কৰিব লাগিব বহুৱাই দিবা নেক্সট তলত টিক বক্সটোত টিক কৰিব লাগিব য'ত লিখা আছে আই কনচেণ্ট টু টাৰ্মছ অফ ইউজ শেষত তলতে ভেৰিফাই বুলি আছে তাতে ক্লিক কৰি দিবা নেক্সট পেজ এটাত লিখা আহিছে যে এই পেজটো অট'মেটিকেলি ৰিল'ড হ'ব ৱেইট কৰা বেক বা ৰিফ্ৰেছ কৰি নিদিবা বেগ বা ৰিফ্ৰেছ কৰিলে হয়তো যিখিনি কাম কৰিলোঁ সেইখিনি ব্ৰেক হৈ যাব গতিকে ধৈৰ্য ধৰি পেজটো ৰিল'ড নোহোৱালৈ ৰৈ থাকিবা নেক্সট এই পেজটো ল'ড হোৱাৰ পিছত তলত আধাৰ নম্বৰ এটা দিব দিছে আধাৰ নম্বৰ ভৰাই তলতে থকা ভেৰিফাইড ক্লিক কৰি দিবা নেক্সট আধাৰে তোমালোকক অ' টি পি নাম্বাৰ চেণ্ড কৰিব মানে তোমালোকৰ যিটো নাম্বাৰ আধাৰত দিয়া আছে আধাৰে তোমালোকক অ' টি পি নাম্বাৰ চেণ্ড কৰিব আধাৰত দিয়া ফোন নম্বৰ ফোনটো লগতে ৰাখিবা আৰু যিটো অ' টি পি আহিব সেইটো ইয়াতে ভৰাই তলৰ ছাবমিটত ক্লিক কৰি দিবা আকৌ সেই আগৰ মেছেজটো যে পেজটো ৰিল'ড বা বেক কৰিব নালাগে নতুন পেজ এটা খোল নোখোৱালৈকে ধৈৰ্যৰে ৰৈ থাকিবা নেক্সট নতুন এটা পেজ খোল খাব এনেদৰে চোৱা তলত মই দেখুৱাই দিয়া ডিজি লকাৰ ড্ৰাইভটো চিলেক্ট কৰি দিবা আৰু তললৈ আহি এলাও বটনটোত ক্লিক কৰি দিবা নেক্সট পেজ খোল খাই আইডেণ্টিটি টাইপ বিচাৰিব মই ইয়াতে নন চিলেক্ট কৰিছোঁ বৰ্তমান তোমালোকেও নন চিলেক্ট কৰি দিবা আৰু ছাবমিট কৰি দিবা আৰু চোৱা এনেকৈয়ে এ বি চি ষ্টুডেণ্ট একাউণ্ট বনোৱা হৈ যাব নীলা আখৰৰ যিকেইটা সংখ্যা দেখিছা এয়াই হৈছে এ বি চি আই ডি এ বি চি আইডিবোৰ এনেদৰেই বাৰটা সংখ্যাৰ হ'ব তলত থকা গু ডবোৰ্ডত ক্লিক কৰিবা তোমালোকৰ আধাৰত থকা ফটোখন প্ৰফাইল পিকচাৰত অট'মেটিকেলি লৈ ল'ব ইয়াতেও লৈ লৈছে চোৱা কিন্তু যিটো পিছত তুমি সলনিও কৰি ল'ব পাৰা এতিয়া শুনা এই পেজটো প্ৰিণ্ট কৰি আমাৰ এলকেদি কলেজ বা তোমালোকে যোনখন গভমেণ্ট কলেজত এডমিশ্যন লোৱা তাতে এডমিশ্যনৰ সময়ত আন আন ডকুমেণ্টছৰ সৈতে এইখনো জমা দিব লাগিব কিমান সিজি চোৱা ঘপকটে ক্ৰিয়েট হৈ যায় এ বি চি আই ডি ইয়াৰ এই বাৰটা সংখ্যাই মেইন এটা সময়ত এনেকুৱা হ'ব তোমালোকে এখন ইনষ্টিটিউটৰ পৰা হায়াৰ এডুকেশ্যনৰ কাৰণে আন এখন ইনষ্টিটিউটলৈ যেতিয়া যাবা ফিজিকেল ডকুমেণ্ট কাগজ পত্ৰ একো নালাগিব এই বাৰটা সংখ্যা আন এখন ইনষ্টিটিউটক যেতিয়া দিয়া হ'ব সেই ছাত্ৰ ছাত্ৰীসকলৰ গোটেই একাডেমিক বা শৈক্ষিক ডিটেইল গোটেইবোৰ ওলাই পৰিব বুজি পালা নিশ্চয় সকলোৱে ভিডিঅ'টো চাই এতিয়া সামৰণিলৈ আহিল যিসকলে আমাৰ ভিডিঅ'ছবোৰ সময়ে সময়ে চাই আছা সকলোৱে এলোকেলি কলেজৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা লগতে নিজৰ ফ্ৰেণ্ডছকো শ্বেয়াৰ কৰিবা এই ধৰণৰ লগতে অন্যান্য সকলো আপডেটছ পাই থাকিবৰ কাৰণে এতিয়া সকলোকে আমাৰ লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়ৰ তৰফৰ পৰা ধন্যবাদ জনাই এই ভিডিঅ'টো সামৰিছোঁ বাই বাই